শুনিতে এক মিনিট এক মিনিট এক মিনিট দীপক গগৈৰ বিষয়ে হেল্ল' দীপক গগৈ তেওঁ মিষ্টাৰ ইউনিভাৰ্ছ পোৱাৰ আগ মুহূৰ্তত তেওঁ বহুত টাইটেল পাইছে গতিকে তেওঁক চিনাকি কৰাই দিব তেওঁ এটা কথা কৈছিলে ষ্টেপ বাই ষ্টেপ তাৰ মানে প্ৰথমতে ওপৰত দেখিব তাৰপিছত তলত দেখিব আমি একেলগে গোটেইখিনি চাই ভাল হ'ব নেকি কি কয় কি কয় আপোনালোকে জোৰ কিয় নকৰে জোৰ কৰক নে নাই একেলগে নহয় একেলগে একে তেওঁ এনজয় কৰিব Thank you.